আজি ষ্টেজত ভৰি দিছোঁ গানো কিয় লিখিছে বুলিয়া কৃষ্ণ নালাগে ভাৰী নালাগে এটা বুদ্ধদেৱ তাতকৈ ওপৰত যাব বুলি আশা কৰিছোঁ মানুহৰ কলি যাওঁ উলিয়ালে খাওঁ नमस्कार आलफुल्स क्रिएशन आपोनाक स्वागतम आज आमी आपोनाक देखुवाम परम्परा प्रतिश्रुति और समय चेतनारे हाइताल बुलुवा प्रशांत हाजरिका और इला काकतिर स्मृति विजड़ित हेंगुल थिएटर 2022-23 नाट्य बर्षर शुभ नाट्यारम्भर विशेष अनुष्ठान और आपोनाक जनाम हेंगुल थिएटर 35तम नाट्य बर्षर सविशेष खबर ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকক মনত পেলাই দিওঁ যদি আপোনালোকে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহলে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো চুই দিব তেনেহলে আহক ভিডিওটো আৰম্ভ কৰোঁ যোৱা 5 জুলাই 2022 তাৰিখে হেঙুল থিয়েটাৰৰ শুভা নাট্য আৰম্ভ কৰা হয় মৰিয়নিস্থিত মুখ্য কাৰ্যালয়ত অনুষ্ঠানটিত উপস্থিত থাকে স্বনামধন্য চলচ্চিত্ৰ পৰিচালক নাট্যকাৰ কবি আর সু অভিনেতা হিমাংশু প্রসাদ দাস নবপ্রজন্মর অতিকৈ প্রিয় অভিনেতা কমল লোচন প্রবীণ শিল্পী পবিত্র বরা প্রমুখ্যে জনপ্রিয় নায়ক প্রসেনজিৎ বরা নির্মালী বরা আর হেঙুল থিয়েটারের আন আন কলা কুশলীসকল সদায় একক আর অনন্য রূপত দর্শকর আগত ধরা দিয়া হেঙুল থিয়েটারের এবার বর্ণাঢ্য আয়োজন সমসাময়িক সময়ের আটাইতকৈ জনপ্রিয় তিনজন নাট্যকারের তিনখন নাটক লৈ নাট্য দলটি সাজু হয়েছে ক্রমে রাজদ্বীপর বুদ্ধদেব হিমাংশু প্রসাদ দাসর রঘুনাথ আর প্রণব বড়ুয়ার কোণ নাট্য দলটিত এইবার দর্শকে দেখা পাব জনপ্রিয় নায়ক নায়িকার জ্যোতি প্রসেনজিৎ আর নির্মালী লগতে থাকিব টেলিভিশন ধারাবাহিকর জগতর পৰা পোন প্রথমবারের বাবে ভ্রাম্যমানত প্রবেশ করা কৃষ্ণা কল্যাণী আর নয়নজ্যোতি মহেশ বরা দেবজিৎ বরা অলকেশ বরা আদি শিল্পীয়ে হেঙুলর সৌষ্ঠ বৃদ্ধি করব অহা 22 আগস্ট 2022 তারিখের পর নাট্য দলটিয়ে নাট্যযাত্রা আরম্ভ করব আশা করব পারি হেঙুলে পূর্বর গরিমা অক্ষুণ্ণ রাখব নাট্য দলটি লৈ আমার অফুরন্ত মরম আর শুভেচ্ছা আজি ষ্টেজত ভৰি দিছোঁ গানো কিয় লিখিছে এয়া আৰম্ভণি আৰু জ্যেষ্ঠসকল পবিত্ৰতা আমাৰ অনিল আংকল মই হেঙুলাক একেবাৰে প্ৰথম অৱস্থাৰ পৰা ভাইমান হেঙুলেই মই প্ৰথম আৰু প্ৰথম অৱস্থাৰ পৰা আপোনালোকক পাই আহিছোঁ আপোনালোকৰ লগত আলোচনা কৰোঁ আপোনালোকে যেনেদৰে পৰামৰ্শ দিয়ে তেনেকৈ কৰিবলৈ চেষ্টা কৰোঁ গতিকে আপোনালোকৰ এইদৰে সহায় সহযোগিতা লাগিব আৰু বলিয়া কৃষ্ণ নালাগে ভাৰী নালাগে এবাৰ বুদ্ধদেৱ তাতকৈ ওপৰত যাব বুলি আশা কৰিছোঁ আপোনালোকৰ সহায় সহযোগিতা লাগিব মৰিয়নিবাসী ৰাইজৰ মৰম চেনেহ আশীৰ্বাদ লাগিব গতিকে আমাৰ মাজত এবাৰ নতুন যদিও দুদিনমানতে একেবাৰে পুৰণা যেন লগা হ'ল বন্ধুত্ব ভালকৈ গতি গঢ়ি উঠিছে সম্পৰ্ক গঢ়ি উঠিছে এনেদৰে যদি অভিনয়টো ডাঙৰ কথা নহয় ষ্টেজত আমি মহমা একেলগে থাকিম গোটেই এটা টীম হৈ কাম কৰিম গোটেইখিনি একেলগে কাম কৰিম গতিকে এই সম্পৰ্কটো যদি সদায় থাকে আজিৰ পৰা যেনেকৈ ষ্টাৰ্ট হৈছে তেনেকৈ শেষলৈকে থাকিলে নিশ্চয় ভাল হ'ব ভাল লাগিব কাম কৰি কৃষ্ণাৰ লগতো ভাল লাগিছে দুই এটা সৰু সুৰা কাম কৰিছোঁ গান কৰিছোঁ নয়নৰ লগতো কাম কৰিছোঁ গতিকে এইবাৰ টীমটো খুব ভাল লাগিছে তাৰপিছত আৰু আগৰখিনিতো আছেই আমাৰ বাঘ এজন আছেই মহেশ বৰা তেখেতে আমাৰ কি দেখুৱাই এতিয়া আজি প্ৰমো এটা ৰিলিজ হৈছে প্ৰমোটো বুদ্ধদেৱ দেখি চবেই ফোন কৰিছে ভয় লাগিছে এইখন নাটক চাবলৈ যাব পাৰিম জানো বোলো যাওঁ মানুহৰ কলি যাওঁ উলিয়ালি খাওঁ গতিকে মঞ্চত কি হয় নাজানো গতিকে আপোনালোকে আশীৰ্বাদ কৰিব ভাল হ'ব বুলি আশা কৰিছোঁ আৰু সংলাপ কিয় বুদ্ধদেৱৰ সংলাপ নাই এতিয়া বাঘে বলিয়া কৃষ্ণৰ সংলাপে মইতো পাহৰিলোঁ কিন্তু বলিয়া কৃষ্ণৰ ভালে মানে মনত থাকে এটা সদায় মনত থাকি যায় যে কৰ্মাণি ভাৱি কৰিছে মা ফলেছো কদাচনা মানে কাম কৰি যোৱা ফলৰ আশা নকৰিবা গতিকে আমি আজি আৰম্ভণিৰ পৰাই কাম কৰি যাব লাগিব কষ্ট কৰি যাব লাগিব
বামিদাহঁতে যেনেকৈ লৈ যায় তেনেকৈ লৈ যাব লাগিব, বহুত কষ্ট কৰিব লাগিব বুলি কৈছে। এইবাৰ নাটকেইখন টান হ'ব, গতিকে আজি ৰঘুনাথৰ কেইটামান চিট গ'ল, সেইখনো খুব ভাল লাগিছে, মানে হৃদয়ত লগা নাটক এখন, খুব ভাল ভাল লাগিছে তিনিটামান চিন কৰি। আৰু গুণ আগতে কৰি অহাতকৈ সম্পূৰ্ণ ব্যতিক্ৰমী নাটকীখন, গতিকে প্ৰযোজকসকলে মানে জানিবলৈ দিয়া মতে খুব ভাল হ'ব, অলপ কষ্ট হ'ব, টান হ'ব, কিন্তু কৰি যাম, সকলোৱে একেলগে মিলিজুলি কাম কৰিম, সেইবিলাক এক নম্বৰত একেবাৰে ৰাসলৈকে এক নম্বৰ উঠাই লৈ ল'ব লাগিব, তাৰে আশা কৰিছোঁ। গতিকে সেই মই যে ডাইলগটো ক'লোঁ হলীয়া কৃষ্ণত, মানে এটা চিম্পল হেৰি এটা আছিলে, মই কৃষ্ণ যেনেকৈ কৃষ্ণৰ ৰাস লীলা চলিছিল তেনেকে বলিয়া কৃষ্ণ, এটা আধুনিক যুগৰ কৃষ্ণ, এটা কেৰেক্টাৰৰ নাম, এটা চৰিত্ৰৰ নাম কৃষ্ণ। কৃষ্ণ খুব অন্তৰখন খোলা, তেওঁ লোকক সহায় কৰি ভাল পায়, কিন্তু এটা গুণ আছে, ছোৱালী দেখিলে প্ৰেমত পৰে, প্ৰেমো তেওঁৰ খন্তেকীয়া নহয়, কিন্তু অলপ সময় ভাল লগা কথা কয়, কিন্তু বিয়ালৈকে নাভাবে, সংসাৰলৈকে নাভাবে, ছোৱালীজনী ওচৰলৈ আহে, মই কওঁ ছোৱালীজনীয়ে কয় যে কৃষ্ণ এনেদৰে পাৰ্কত ঘূৰি প্ৰেমেই কৰি থাকিবা নে ঘৰত বিয়া বাৰুৰ কথা কিবা কৈছা, তেতিয়া মই কওঁ তুমি এইবোৰ টেনচন কিয় লৈছা, গীতাত কি লিখা আছে জানা, কৰ্মানি ভাবি কৰিছে মৰা চলি আছো কেনাচনা, মানে তুমি কাম কৰি যোৱা ফলৰ আশা নকৰিবা, অৰ্থাৎ তুমি প্ৰেম কৰি যোৱা কিন্তু বিয়া বাৰুৰ টেনচন নল'বা, এনেধৰণৰ ডাইলগ আছিলে। গতিকে এবাৰো তেনেকুৱা ধৰণৰ সংলাপ পাব, এবাৰ হিমাংশুৰো আছে, হিমাংশু প্ৰসাদ দাস, নাটক কৰি ভাল লাগিছিলে, যোৱাবাৰ মিছ সুখমিনিয়ন কৰিছিলোঁ, এইবাৰ তাতোতকৈ ভাল নাটক এখন লৈ আহিছে, গতিকে প্ৰণৱ আছে, ৰাজদীপ, গোটেইখিনি মিলি বাবলুৱে ডাইৰেকশ্যন দিব, গতিকে ভাল হ'ব বুলি আশা কৰিছোঁ, আপোনালোকৰ আশীৰ্বাদ লাগিব, আৰু বেছি নকওঁ, পৰৱৰ্তী পৰ্যায় আমাৰ দেৱজিৎ দাই আগুৱাই লৈ যাব, ধন্যবাদ।